নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব হেল্পৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। সৰ্বশিক্ষা অভিযান মিছন মাজুলী ফালৰ পৰা পুনৰ বহুকেইটা পথ মুকলি হৈছে। অৰ্হতা মেট্ৰিক আৰু বিএ পাছ কৰিলে হ'ব। ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। আবেদন কৰাৰ বাবে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে। কেনেকৈ আবেদন কৰিব, কি বিভাগত পথ খালী হৈছে, সকলোখিনি এই ভিডিঅ'টোত জনাই দিম। তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, লগতে ভিডিঅ'টো এটা লাইক কৰিব আৰু বৰ্তমান যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আহক আমি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে এডভাৰ্টাইজমেণ্টটো দেখিবলৈ পাইছে যে সৰ্বশিক্ষা অভিযান মিছন মাজুলী, সৰ্বশিক্ষা অভিযান মিছন মাজুলী ফালৰ পৰা মুঠ চাৰিটা বিভাগত পদ খালী হৈছে। আৰু এই চাৰিটা বিভাগৰ প্ৰথম বিভাগৰ পদটো খালী হৈছে উচ্চ বৰ্গ সহায়ক অৰ্থাৎ ইউডিয়া। ইয়াত মুঠ পদ আছে এটা আৰু ইয়াত স্নাতক অৰ্থাৎ বিএ পাছ হ'ব লাগিব। লগতে প্ৰাৰ্থীয়ে কোনো চৰকাৰৰ অধীনস্থ ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানত নিম্নবৰ্গ সহায়ক আৰু মুদ্ৰা লিখক হিচাপে নিম্নতম 7 বছৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। লগতে কম্পিউটাৰ ডিপ্ল'মা এখন থাকিব লাগিব। তাৰপিছত 2 নম্বৰ দি আছে পদটো নিম্নবৰ্গ সহায়ক মুদ্ৰা লিখক অৰ্থাৎ LDA কাম টাইপিষ্ট। ইয়াতো মোৰ এটা পদ খালী আছে, ইয়াতো স্নাতক হ'ব লাগিব আৰু প্ৰাৰ্থীজনৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। লগতে প্ৰতি মিনিটত 40টা শব্দ লিখিব পৰা হ'ব লাগিব। তাৰপিছত তৃতীয় বিভাগৰ পদটো হৈছে চতুৰ্থ বৰ্গৰ চাকৰি গ্ৰেড 4। ইয়াত 2টা পদ খালী আছে আৰু প্ৰাৰ্থীজন 10ম শ্ৰেণী পাছ কৰা হ'লেই হ'ব। তাৰপিছত 4 নম্বৰ পদটো দিছে নৌশ চকীদাৰ, ইয়াতো 1টা পদ খালী আছে আৰু এই পদটোৰ বাবে সামৰিক বিভাগৰ প্ৰাক্তন কৰ্মচাৰী বয়স 44 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াত আবেদন কৰাৰ পদ্ধতি দিয়া আছে। আবেদন কৰাৰ বাবে প্ৰাৰ্থীয়ে আবেদন পত্ৰ হাতে লিখা শিক্ষাগত অৰ্হতা আৰু অভিজ্ঞতা পত্ৰৰ প্ৰতিলিপি জিলা উপায়ুক্তৰ কাৰ্যালয়ত 16 মাৰ্চ 2020 চনৰ ভিতৰত জমা দিব লাগিব। আৰু ইয়াত দিয়া আছে যে চতুৰ্থ বৰ্গৰ চৰকাৰী কৰ্মচাৰী আৰু নৌশ চকীদাৰৰ বাহিৰে সকলো পদৰ বাবে লিখিত আৰু মৌখিক কম্পিউটাৰ টাইপিঙৰ পৰীক্ষা হ'ব। আৰু ইয়াত প্ৰাৰ্থীৰ বয়স দি আছে 1/1/2020 চনৰ ভিতৰত 38 বছৰ বেছি হ'ব নালাগিব। আৰু এই পদটোত আপোনালোকৰ আবেদন কৰাৰ বাবে ইয়াত আবেদনৰ এটি আৰ্হি দিয়া আছে। এই আৰ্হি মতে আপোনালোকে আবেদনখন হাতে লিখিব লাগিব। ইয়াত দিয়া আছে আবেদনকাৰীৰ নাম, স্থায়ী ঠিকনা, বৰ্তমান ঠিকনা, লিংগ, ইয়াত গোটেইকেইটা দিয়া আছে, আপোনালোকে ভালদৰে চাই ল'ব। আৰু এই পদকেইটাৰ বাবে আপোনালোকে আৰু এই আবেদনখন আপোনালোকে জিলা উপায়ুক্তৰ কাৰ্যালয়ত নিজে গৈ জমা কৰিব লাগিব। বিভাগত পদ খালী হৈছে সেই সকলোকেইটা বিভাগ ঠিকা ভিত্তিত নিযুক্তি দিয়া হ'ব। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব।